নমস্কাৰ বোলো সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি হৈছে দেওবাৰ ত' আপোনালোকে বাৰু চিকাৰ ফিল্মখন চালে নে নাই চোৱা কমেণ্ট এটা কৰি জনাব বহু জেগাত বহু ঠাইত আজি জুবিনদাৰ ফিল্মখনৰ হাউচফুল চলি আছে তো আপোনালোকে চালে নে নাই চোৱা সেইটো কমেণ্ট এটা কৰি জনাব তো বন্ধু বান্ধৱীসকল সেইবোৰ বাৰু বাদ দিছোঁ আজি আপোনালোকৰ কাৰণে অসম চৰকাৰৰ ফালৰ পৰা প্ৰায় চাৰিটাকৈ নতুন নিয়ম ঘোষণা কৰিছে তো সেই চাৰিটা নতুন নিয়মনো কি মই আজি আপোনালোকক তাৰ ওপৰতে জনাম ল'ৰা ছোৱালী বিদ্যালয়কে ধৰি একেবাৰে এ ডি এৰি এক্সামৰলৈকে চাৰিটা নতুন নিয়ম ঘোষণা কৰিছে সকলোকেইটা আপোনালোকক এইটো ভিডিঅ'তে জনাই যাম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব মই শ্ৰীপাণ্ডলী গৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ যাতে এইটো চেনেলত আপোনালোকে চাবলৈ পায় আগবাঢ়িছোঁ প্ৰথমটো প্ৰথমটো নিয়মৰ ফালে প্ৰথম নিয়মটো ওলাইছে এ ডি আৰ ই এক্সামক লৈ ত' এইবাৰ এ ডি আৰ ই এক্সামৰ প্ৰথম পৰ্যায়ৰ যি নেকি পৰীক্ষা হৈ গ'ল অৰ্থাৎ তৃতীয় বৰ্গৰ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণৰ বাবে যি নেকি পৰীক্ষা হৈ গ'ল সেই পৰীক্ষাত এইবাৰ নলবাৰীৰ পৰা এটা খবৰ ওলাইছিলে যে নলবাৰীৰ এগৰাকী পুলিচ কৰ্মীয়ে যেতিয়া নেকি মহিলাসকলক তালাচী চলাইছিলে তেতিয়া মহিলাসকলৰ গুপ্তাংগত হাত দিছিলে আৰু তাৰ লগে লগে কৰিব নলগীয়া কিছু কাম কৰিছিলে যেনে ব্ৰাৰ ভিতৰত হাত ভৰাইছিলে পেণ্টিৰ ভিতৰত হাত ভৰাইছিলে মেখেলা দাঙি চেক কৰিছিলে তেনেকুৱা ধৰণৰ কাম কাজবিলাক কৰিছিলে এতিয়া এ ডি আৰ ডিৰ এক্সামক লৈ এ ডি আৰ ডিৰ এক্সামৰ তালাচীক লৈ এতিয়া নতুনকৈ এটা নিয়ম বনাইছে নতুনকৈ এটা নিয়ম ঘোষণা কৰিছে অসম চৰকাৰে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে তালাচীটো চলিবই তালাচী কৰা নকৰাকৈ ধৰি লওক উপায় নাই তালাচী কৰিবই লাগিব আৰু তেখেতে কৈছে যে এগৰাকী মহিলাই আন এগৰাকী মহিলাক তালাচী কৰাত কোনো বাধ্যবাধকতা নাই সকলো প্ৰক্ৰিয়াৰে তালাচী চলাব পাৰে বুলি জনাইছে গতিকতে যেনেকৈ নেকি যোৱাবাৰ তালাচী হৈছে এইবাৰো তালাচী হ'ব যোৱাবাৰ যদি ক'ৰবাত তেনেকৈ তালাচী হোৱা নাছিলে তেন্তে এইবাৰ প্ৰত্যেকটো চেণ্টাৰতে ঠিক তেনেকুৱা ধৰণৰ তালাচী হ'ব যদি আপোনালোকে ইচ্ছা কৰে এক্সাম নিদিয়াকৈ গুচি আহিব পাৰে যদি আপোনালোকে তালাচী নচলাওঁ বুলি ভাবে আৰু যদি পৰীক্ষা দিবলৈ মন আছে তেন্তে আপোনালোকৰ তালাচী চলাবই বুলি কৈছে মানে সেইবুলি আৰু ডাইৰেক্টলি কোৱা নাই কিন্তু বেলেগ এটা উদাহৰণ দি পিনি কৈছে যে তালাচী চলিবই যদি ইচ্ছা হয় আপোনালোকৰ পৰীক্ষা দিব পাৰে যদি ইচ্ছা নহয় আপোনালোকে পৰীক্ষা নিদিবও পাৰে আৰু তাৰ লগে লগে এইবাৰ তালাচীৰ সময়ত অংগনবাদী কৰ্মী আৰু লগতে আশা কৰ্মী থাকিব বুলি জনাইছে তেওঁলোকে গোটেই ঘটনাটো পৰিদৰ্শন কৰিব আৰু তেওঁলোকে ভেৰিফাইড কৰিব যে তেনেকুৱা ধৰণৰ কিবা বা তেওঁলোকৰ পৰা অনুমতি লৈ তালাচী চলোৱা হৈছে নে নাই হোৱা আগবাঢ়িছোঁ ইয়াৰ পাছৰটো নিয়মৰ ফালে ইয়াৰ পাছৰ নিয়মটো ওলাইছে এ ডি আৰ ই এক্সামৰ ওপৰতে আপুনিও যদি এ ডি আৰ ইৰ এক্সাম দিছে তেন্তে আপোনাৰ কাৰণে এইটো এটা ভাল খবৰ বুলি ক'ব লাগিব নিয়ম বুলি ক'লে অকণমান বেয়া হৈ পৰিব ত' মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে এ ডি আৰ ই এক্সামটোক আৰু স্বচ্ছ আৰু নিকা কৰিবৰ কাৰণে আপোনালোকক এইবাৰ অ' এম আৰ চিটখন দিয়াৰ ব্যৱস্থা কৰিব বুলি জনাইছে আপুনি যদি বিচাৰে আপোনাৰ অ' এম আৰ চিটখন আপুনি ঘৰলৈ অৰ্ডাৰ কৰি আনিব পাৰে আপুনি যিখন অ' এম আৰ চিটত পৰীক্ষা দিছিলে সেই অ' এম আৰ চিটখন আপোনালোকে ঘৰলৈ আনিব পাৰে তাৰ বিনিময়ত আপোনালোকে পঞ্চাছ টকা পে' কৰিব লাগিব পঞ্চাছ টকা দিলেহে আপোনালোকে অ' এম আৰ চিটখন পাব বুলি জনাইছে আচ্ছা ধৰি লওক চাপ'জ যেনিবা আপুনি ফেইল কৰিলে ত' আপোনালোকে চাব পাৰিব যে একজেক্টলি মই ত' পাছ কৰিব লাগিছিলে ত' কোনকেইটা মোৰ ভুল হ'ল কিমান নম্বৰ মই পাইছিলোঁ ক'ত ক'ত মোৰ নিগেটিভ মাৰ্ক আহিলে ত' সেইবিলাক আপোনালোকে চাব পাৰিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো নিয়মৰ ফালে ইয়াৰ পাছৰ নিয়মটো সেই এ ডি আৰ ই এক্সামৰ ওপৰতেই ওলাইছে ত' বহুতো লোকে কি কৰে ফৰ্থ গ্ৰেডৰটোৰ কাৰণেও এপ্লাই কৰে থাৰ্ড গ্ৰেডৰ কাৰণেও এপ্লাই কৰে চাকৰিৰ কাৰণে হয় নহয় ইয়াৰ আগৰ বাৰু তেনেকুৱা হৈছে বহুতো লোকে একেটা পষ্টতে মানে এজন ব্যক্তিয়েই দু দুটা দুটা পোষ্টত পাছ কৰিছে ধৰি লওক আপোনাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলটো পাছ কৰিলে ডিগ্ৰী লেভেলতো পাছ কৰিলে আপোনাৰ সেয়া ফ'ৰ্থ গ্ৰেডৰ চাকৰিটো তেওঁলোকে পাছ কৰিলে তাৰপাছত তেওঁলোকে কি কৰিলে ডিগ্ৰী লেভেলত চাকৰিটো লৈ ল'লে বাকী থাৰ্ড গ্ৰেডৰ হায়াৰ ছেকেণ্ডেৰী লেভেল আৰু এইফালে ফ'ৰ্থ গ্ৰেডৰ চাকৰিটো তেওঁলোকে এৰি দিলে যাৰ ফলত কি হৈ যায় দুটাকৈ কেণ্ডিডেট মাইনাছ হৈ গুচি যায় মানে তেওঁলোকে তিনিটা পোষ্টত পাছ কৰিলে তিনিওটা পোষ্টত পাছ কৰাৰ লগে লগে ইফালে দুজন ব্যক্তিক চৰকাৰে কি কৰিব লাগে ফেইল কৰাই দিব লাগে নহ'লে তেওঁলোককতো চাকৰি দিবলৈ চাকৰি নাথাকিব ন তো বন্ধু বান্ধৱীসকল সেইকাৰণে কি কৰিছে এইবাৰ এটা বেলেগ চিষ্টেম কৰি দিছে এইবাৰ কি কৰিছে ছাপ'জ যেনিবা আপোনালোকে দুটা লেভেলত পৰীক্ষা দিছে ধৰি লওক ফৰ্থ গ্ৰেডৰো পৰীক্ষা দিছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ থাৰ্ড গ্ৰেডৰো পৰীক্ষা দিছে আপুনি যেনিবা দুয়োটাতে পাছ কৰিলে তেতিয়া কি কৰিব অসম চৰকাৰে লটাৰীৰ ব্যৱস্থা কৰিব আপোনাক যিকোনো এটাতহে আপোনাৰ ধৰি লওক ফলাফল দেখুৱাব হয়তো আপোনালোকক থাৰ্ড গ্ৰেডৰ পৰীক্ষাৰ ফলাফল দেখুৱাব নতুবা চতুৰ্থবৰ্গৰ পৰীক্ষাৰ ফলাফল দেখুৱাব মানে এইটো কৰিব বুলি জনাইছে এতিয়া দেখা যাওক মানে ইয়াৰ ফলত কি হ'ব ইয়াৰ ফলত এইটো সুবিধা হ'ব যে যিসকল ধৰি লওক মানুহে নেকি এজন ব্যক্তিয়ে কেইবাটাও পোষ্টৰ কাৰণে এপ্লাই কৰে তেওঁলোকে কেইবাটাও পোষ্টত চাকৰি নাপাব মাত্ৰ এটা পোষ্টৰ বাবেহে তেওঁলোকৰ ৰিজাল্ট ওলাব বা তেওঁলোকে এটা পোষ্টতহে চাকৰি লাভ কৰিব অৱশ্যে একেবাৰে শেষৰটো নিয়মৰ ফালে অহাকালিৰে পৰা অৰ্থাৎ সোমবাৰেৰে পৰা অসমৰ ল'ৰা ছোৱালীৰ বিদ্যালয়সমূহৰ পাঠদানৰ সময়সীমা সলনি কৰি দিছে গৰমৰ মাত্ৰা অতি মাত্ৰা বাঢ়িছে অধিক বাঢ়িছে গৰমৰ মাত্ৰা সাংঘাতিক ৰকমে গৰম লাগিছে কিনো ক'ম গৰমৰ কথা পূৰা ঘামি জোল হৈ গৈছোঁ ভিডিঅ' বনাই আছোঁ তো সেই গৰমৰ কাৰণে এতিয়া ল'ৰা ছোৱালীসকলৰ পাঠদানৰ সময়সীমা সলনি কৰি দিছে ত' এতিয়াৰে পৰা এল পি স্কুলৰ পাঠদানৰ সময় হ'ব পুৱা আঠ বজাৰ পৰা চাৰে বাৰ বজালৈ মধ্য ইংৰাজী বিদ্যালয়ৰ পাঠদানৰ সময়সীমা হ'ব আঠ বজাৰ পৰা এক বজালৈ হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ পাঠদানৰ সময় হ'ব আঠ বজাৰ পৰা এক বজালৈকে সময় সাল সলনি কৰি দিছে যাতে ল'ৰা ছোৱালীবিলাকে অকণমান কষ্টৰ পৰা ৰেহাই পাওক মানে ধৰি লওক এই গৰম এতিয়া ক্লাছ নকৰিলেওতো নহ'ব বোলে গৰম চলিছে ত' ল'ৰা ছোৱালীবিলাক বন্ধ দি দিওঁ তেনেকুৱাতো নহ'বতো ল'ৰা ছোৱালীবিলাকক পঢ়াবই লাগিব ত' যাতে তেওঁলোকে অকণমান কষ্টটো কম পায় তো সেইকাৰণে অকণমান আগলৈ পাঠদানবিলাক লৈ আহিছে তো বন্ধু বান্ধৱীকৰ বৱস আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে খবৰ কেইটা জানি আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পোৱাৰ সাজত বিদায় মাগিছোঁ ধন্যবাদ জয় অসম